ত' চোৱা প্ৰথমতে আমি পূৰ্ণ সংখ্যা সম্পৰ্কে অলপমান জ্ঞান আহৰণ কৰিম পূৰ্ণ সংখ্যা কাক কয় ইয়াতে আমাক দিয়া আছে পূৰ্ণ সংখ্যা ইংৰাজীত কয় কি বুলি হ'ল নম্বৰ বুলি কয় তো পূৰ্ণ সংখ্যাবিলাক যেতিয়া আমি চাম পূৰ্ণ সংখ্যাবিলাক সাধাৰণতে আৰম্ভ হৈ শূন্যৰ পৰা এনেকৈ দি আছে শূন্য এক দুই তিনি চাৰি ইপিনে কি ডট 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 মানে এইফালে যিমান আছে আৰু সিমান সংখ্যা পাঁচ এশ এক লাখ এক কোটি যিমান আছে কি দিছে ইয়াতে অসীমলৈ দিছে ইপিনে যিমান গ'লেও আমি শেষ নহ'ব অসীম মানে কি গ'লেও কি নহ'ব শেষ নহ'ব ইপিনে যিমান জাগি আছে সববিলাককে আমি একেলগে কি বুলি ক'ম পূৰ্ণ সংখ্যা বুলি ক'ম মাত্ৰ আমি মন কৰিব লাগে কি আৰম্ভ কৰ পৰা হয় পূৰ্ণ সংখ্যাবিলাক শূন্যৰ পৰা আৰম্ভ হয় তো পূৰ্ণ সংখ্যা আৰু স্বাভাৱিক সংখ্যা এই দুটাৰ মাজত পাৰ্থক্য এটাই স্বাভাৱিক সংখ্যাবিলাক আৰম্ভ হয় একৰ পৰা আৰু পূৰ্ণ সংখ্যাবিলাক আৰম্ভ হয় কৰ পৰা শূন্যৰ পৰা তো আমি এইটো কথা মনত ৰাখিব লাগে পূৰ্ণ সংখ্যাবিলাক শূন্যৰ পৰা আৰম্ভ হৈ শূন্য এক দুই তিনি চাৰি এনেকৈ দত দত দড দফালে যিমান সংখ্যা আছে আমাৰ চববিলাক আহিব একেদৰে স্বাভাৱিক সংখ্যাবিলাকো একেই হয় মাত্ৰ স্বাভাৱিক সংখ্যাবিলাকত কি নাথাকে শূন্যটো নাথাকে আৰম্ভ হ'বহি একৰ পৰা আৰু একৰ পৰা আৰম্ভ হৈ ক্ৰমে এইফালে অসীমলৈ যাই থাকিব দুই তিনি চাৰি পাঁচ ছয় এনেকৈ অসীমলৈ যাই থাকিব এইখিনি হ'ল আমাৰ পূৰ্ণ সংখ্যা আৰু স্বাভাৱিক সংখ্যাৰ কথা একেলগে কৈ কৈছোঁ ইয়াতে আমাৰ দুটা শব্দ দিয়া আছে এটা স্বাভাৱিক সংখ্যা আৰু পূৰ্ব পদ আৰু উত্তৰ পদ তো আমি ইয়াতে এটা কিতাপত চালে গম পাওঁ আমি এইটো কিতাপখনৰ এইটো ৰিষ্ঠানম্বৰ ঊনৈছ হ'ব তো এইখিনি আমি চাইছোঁ সংখ্যা ইয়াতে কি কি সংখ্যা দিয়া আছে এক দুই তিনি চাৰি পাঁচ এনেকৈ আমাক পাঁচটা সংখ্যা দিয়া আছে সংখ্যা মানে কেইটা অংক হয় তো অংকেইটা দিয়া আছে ইয়াতে পূৰ্ব পদ আৰু উত্তৰ পদ আমি মানে কথা পাতিম ইয়াত যদি আমি তিনিটো লওঁ তিনি এই তিনিটোক যদি আমাক পূৰ্ব পদ কয় পূৰ্ব পদ মানে হৈছে তিনিৰ আগৰ আগৰ কি আছে ইয়াতে দুই আছে তাৰমানে তিনিৰ পূৰ্ব পদ কি হ'ব দুই হ'ব একেদৰে তিনিৰ যদি আমাক উত্তৰ পদ কয় মানে কি হ'ব তিনিৰ পিছৰটো পিছৰটো কি আছে চাৰি আছে তো ইয়াৰ পৰা আমি গম পাওঁ তিনিৰ পূৰ্ব পদ হ'ল দুই আৰু উত্তৰ পদ কি হয় চাৰি হয় তো এনেকৈ আমি পূৰ্ব পদ আৰু উত্তৰ পদ চাব পাৰোঁ আৰু ইয়াতে আমাক স্বাভাৱিক সংখ্যা বুলি যদিও কৈছে পূৰ্ণ সংখ্যাৰ ক্ষেত্ৰতো উত্তৰ পদ আৰু পূৰ্ব পদ কি হ'ব একেই হ'ব তো এইটো বেলেগ বেলেগ নাহিব তো এইখিনি আমি প্ৰথম বুজিবলগীয়া কথা আৰু ইয়াৰ পিছত আমাৰ আছে সংখ্যাৰেখাত পূৰ্ণ সংখ্যাৰ প্ৰদৰ্শন তো পূৰ্ণ সংখ্যাবিলাক এনেকৈ সংখ্যাৰেখাত দেখাইছে শূন্যৰ পৰা আৰম্ভ হৈ পিনে গৈ আছে এইপিনে পাঁচ এইদৰে গৈ থাকিব বুলি আমাক দিয়া আছে আমি সংখ্যাৰেখা পাইছোঁ আগতে হয়নে নাই সংখ্যাৰেখাবিলাকৰ কি হয় আমাৰ বাওঁভতে থাকে কি ঋণাত্মক সংখ্যাবিলাক আৰু সৌভাতে থাকে কি ধনাত্মক সংখ্যাবিলাক থাকে তো ধনাত্মক সংখ্যা শূন্যৰ পৰা আপ আৰম্ভ হৈ যিমান গৈছে এইপিনে এনেকৈ গৈ থাকিব এই চববিলাক হৈছে পূৰ্ণ সংখ্যা আৰু ইয়াক কিহত দেখাইছে সংখ্যাৰেখাৰ সহায়ত দেখুওৱা হৈছে